এসময়ত অসম আন্দোলনৰ বিদেশী খেদা আন্দোলনৰ সময়ত প্ৰায় 855 জন শহীদৰ কেঁচা তেজেৰে ৰাঙলী হৈছিল অসম সেই শহীদৰ তেজেৰে কেঁচা তেজেৰে ফাকু খেলি অসমৰ গাদীত বহিছিল সৰ্বানন্দ সোণোৱাল অসমৰ গাদীত বহিছিল অগপ চৰকাৰ অসমৰ গাদীত বহিছিল অতুল বৰা বৰ্তমানৰ অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল অতুল বৰা প্ৰমুখ্যে এইকেইজন ব্যক্তিয়ে বৰ্তমান অসমৰ এনে জ্বলন্ত সমস্যাত এই 855 জন শহীদৰ কেঁচা তেজে ফাকু খেলিবলৈ লৈছে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ শহীদ বেদীৰ পৰা আমি আৰম্ভ কৰিছোঁ ইয়াৰ শহীদ বেদী ইতিমধ্যে শহীদ তৰ্পণ খন্তেক সময়ৰ আগতে শহীদ তৰ্পণ কাৰ্যসূচী সম্পন্ন হৈ গৈছে আমি ইয়াৰ পৰা আজি আমাৰ আজিৰ প্ৰতিবাদ আমি আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম শহীদ তৰ্পণ আমি তেজেৰে শহীদ তৰ্পণ কৰিছোঁ আৰু এটা কথা স্পষ্টকৈ কৈ দিছোঁ সৰ্বানন্দ সোণোৱালে শহীদৰ যি মৰ্যাদা সেই মৰ্যাদা নিদিলে কিন্তু আমি আমাৰ তেজৰ বিনিময়ত হ'লেও আমি শহীদৰ মৰ্যাদা দিম আৰু শহীদৰ মৰ্যাদা অধিকাৰ আৰু জাতি ৰক্ষাৰ স্বাৰ্থত নিজৰ সৰ্বোচ্চখিনি দি নিজৰ প্ৰাণ আহুতি দি হ'লেও জাতি ৰক্ষা কৰিম সেয়াই আমাৰ আজি সংকল্প ৰক্তপণীয়ে যিটো সময়ত গোটেই অসমতেই ইতিমধ্যে ৰাইজে সজাগ হৈ ওলাই আহিছে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 এই নাগৰিকত্ব সংশোধনী বিধেয়ক আমি কোনোপধ্যে হ'লেও অসম ছাত্ৰখন ঠাই মানি নলওঁ আমাৰ প্ৰথম কথা আমি নাগৰিকত্ব সংশোধনী বিধেয়ক মানি নলওঁ আমাৰ শেষ কথা আমাৰ নাগৰিক এই নাগৰিকত্ব সংশোধনী বিধেয়ক আমি মানি লওঁ সৰ্বানন্দ সোণোৱাল আজি নিমাত তেখেতে এগৰাকী মহিলা ৰূপ ল'লেগৈ আজি আমাৰ মহিলা তেখেতে ভাল পদক্ষেপ লৈছে কিন্তু সেইগৰাকী মহিলা হ'লগৈ সৰ্বানন্দ সোণোৱাল আজি মুখ্যমন্ত্ৰী হোৱা নাই অসমৰ খলনায়ক তেখেত এতিয়া মুখ্যমন্ত্ৰী হ'ব নোৱাৰে বাট আমি বিলখন সম্পূৰ্ণ বিৰোধিতা কৰিছোঁ আমি সকলো মহিলা আজি ওলাই আহিছোঁ আমি কেৱল বিৰোধিতা কৰিছোঁ আৰু বিৰোধিতা কৰি যাম আমি এই বিল কেতিয়াও নামানো অসমৰ প্ৰতি অবৈধ বাংলাদেশী বোজা জাপি দিব বিচাৰিছে চৰকাৰে আমি সেই কথা কেতিয়াও মানিব নিদিওঁ মানি নলওঁ আৰু অসমক বিদেশী চোৱনীয়া কথা হ'বলৈ আমি কেতিয়াও নিদিওঁ মোৰ বাৰে বাৰে প্ৰতিদিনে আজি 4-5 দিন আমি প্ৰতিবাদ কৰি আছোঁ মাইক নৈ এনাউন্সমেণ্ট কৰিছোঁ কিন্তু আমাৰ নামৰূপীয়া যিসকল স্থায়ী বাসিন্দা তেখেতলোকক আমি আজিৰ দিনটোত ৰাজপথত ওলাই অহা দেখা নাই আমি চিন্তিত হৈছোঁ তেখেতলোকে আচলতে কেব সমৰ্থন কৰে নাই তেওঁ মানে কেব বিৰোধ কৰিছে অসম নামৰূপতো আমাৰ বহুতকেইটা দল সংগঠন আছে তাৰ উপৰিও আমাৰ যিখিনি ধৰি লওক নামঘৰ পৰিচালনা সমিতি সাহিত্যৰ পৰা আদি কৰি বহুতকেইটা এনেকুৱা মানে হেৰি আছে প্ৰতিষ্ঠান আছে তেখেতলোকে আজি ৰাজপথত কিয় ওলাই অহা নাই তেখেতলোক কেব সমৰ্থনকাৰী নেকি আমাৰ সেনেকুৱা এটা কুৱেশ্যন আমাৰ সকলো দল সংগঠনৰ এটা প্ৰশ্ন উঠিছে তেখেতলোকলৈ নিজৰ জীৱনটোক লৈ বা নিজৰ ঘৰখনৰ লৈ ব্যস্ত হৈ থাকিব নিবলৈ আৰু দল সংগঠনটো তেখেতলোকক বচাম বুলিতো কাৰো লগত মানে মুকলিকৈ হেৰি কৰি থৈছোঁ ঠিকা লৈ থৈছোঁ নাই আমাৰ কুৱেশ্যন সেইটো তেখেতলোকলৈ যে আমি কি গোটেই নাওখন বা গোটেই অসমৰ বচাবলৈ দল সংগঠন ঠিকা লোৱা নাই দল সংগঠন আহিছে কেলৈ নেতৃত্ব দিবলৈ আৰু নেতৃত্ব দি আমি দি আছোঁ কিন্তু তেখেতলোক ওলাই আহিলে আমি তেখেতলোকক সহযোগ কৰিব পাৰিম বা তেখেতলোকে আমাক ওলাই আহিলে আমাক তেখেতলোকে সহযোগ কৰিব পাৰিব উৎসাহ দিব পাৰিব সজাগতা বা প্ৰচাৰ ক্ষেত্ৰত আপোনালোকে কিবা আমিতো আজি 3 দিনৰ পৰা মাইক লৈ পিনি এনাউন্সমেণ্ট কৰিছোঁ যোৱাকালি প্ৰচাৰ পথাৰত ৰাতি এনাউন্সমেণ্ট কৰিছোঁ আগদিনাখন 10:30 বজালৈকে ৰাতি এনাউন্সমেণ্ট কৰিছোঁ আপোনাৰ চাইকোগাঁৱৰ পৰা আদি কৰি গোটেই থাইমেলৰ ভিতৰে ভিতৰে গলি গলি সময় এনাউন্সমেণ্ট কৰিছোঁ কিন্তু তেখেতলোকৰ আমাৰ এইটোৱে মুকলি প্ৰশ্ন যে তেখেতলোক আচলতে কেব সমৰ্থনকাৰী নেকি আমি ভাবিবলৈ বাধ্য হ'ম যে তেখেতলোক ঘৰৰ পৰা ওলাই নাহে কাৰণ তেখেতলোক আজি কেব সমৰ্থনকাৰী তেখেতে ওলাই আহিবলৈ অসুবিধা আছে আমি আজি চাইকেল ওলাই আহিছোঁ বা খোজকাঢ়ি ওলাই আহিছোঁ বহুত এনেকৈ তেনেকৈ ওলাই আহিছে আই মাতৃ আমাৰ অসমীয়া আই মাতৃ আজি সংকট অৱস্থা আছে যিহেতু সেইকাৰণে আমি সকলো নেতৃবৰ্গ যিবোৰ সদস্য সকলোবিলাক আমি ওলাই আহিছোঁ আৰু কিন্তু আমাৰ প্ৰশ্ন তেখেতলোকে যে আমাৰ নাওপৰা ৰাইজ যিসকল স্থায়ী বাসিন্দা যিসকলে এই ইণ্ডাষ্ট্ৰীত কাম কৰে নাওপৰা ইণ্ডাষ্ট্ৰীত বা কাম কৰি আছে তেখেতলোকে অকল কিন্তু ৰাতিপুৱা 4টা বজাত তেখেতলোকে ইণ্ডাষ্ট্ৰীলৈ যাব পাৰে ইণ্ডাষ্ট্ৰীলৈ ৰাতিপুৱা 4টা বজাতে তেখেতলোকে যায় কিন্তু এনেকুৱা ৰাজপথত তেখেতলোকে মুকলিকৈ কাৰো মানে কেব বিৰোধিতা কৰি কিন্তু তেখেতলোকে অহা আমি পৰিলক্ষিত হোৱা নাই কিয় অহা নাই সেইটো আমাৰ তেখেতলোকৰ প্ৰশ্ন তেখেতলোকে আমাক স্পষ্ট কৰক স্পষ্টীকৰণ দিয়ক তেখেতলোকে লিখিতভাৱে স্পষ্টীকৰণ দিয়ক প্ৰতিটো প্ৰতিষ্ঠানক আমি আহ্বান জনাই তেখেতলোকে আমাক স্পষ্টীকৰণ দিয়ক যে কিয় তেখেতলোকে আহিব পৰা নাই বা কিয় অহা নাই তেখেতলোক উপভোগ কিবা হেঁচা আছে নেকি চৰকাৰী পক্ষে পলিটিকেলি কিবা হেঁচা আছে তেখেতলোকে ওলাই নাহিব বুলি শুনিবলৈ পাইছোঁ যোৱাকালি আপোনাৰ নামঘৰত কিবা এটা মেল পাতি তেখেতলোকে হেৰি কৰিছে যে আকৌ মহিলা কিবা নাট পাতিবলৈ সেই মহিলা গোট ক'ত গ'ল মহিলা গোটক আজি প্ৰতিবাদ কিয় কৰা কিয় দেখা নাই নে তেখেতলোক কেব সমৰ্থনকাৰী আমাৰ স্পষ্ট কথা তেখেতলোকে আমাক স্পষ্টীকৰণ দিয়ক দল সমৰ্থনক মুটা পাক মুটা পাক বিজেপি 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 মুটা পাক মুটা পাক বিজে